পার্সেল আহি আছে, তো পার্সেলটো এতিয়া মই আনিব গৈ আছো কচুৰি চকতে, মানে টাউনত আহিছে, চকত আহিছে, তো এই চকৰ পৰা আনিব গৈ আছো। তো আপোনালোকে চাই থাকক ভিডিঅ'টো, তো আমি কি আনিব গৈ আছো তো সম্পূৰ্ণকৈ চাই থাকক নাকি ব্লক আনিব যাওঁ। ফাইনালি আহি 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 পাই গ'লোঁ তো ফ্লিপকাৰ্টৰ মানুহজন, এইজন এই এই দাদাজনে তাৰমানে মোৰ অৰ্ডাৰটো লৈ আহিছে। তো এতিয়া ইয়াৰ দাদাজনৰ পৰা এই বস্তুটো লৈ ল'ম, তো আপোনালোকে চাই থাকক, লৈ লৈ আছোঁ। দাদাজনে কিবা কৈ আছে মোক, এই দে এই নাই হিৰক কৈছে। ফাইনেলি মই আহি গ'ল, তো কিবা এটা অৰ্ডাৰ দিছিলোঁ, তো এতিয়া এই বিল্ডিঙৰ ওপৰত ফালি ফালি ছিঙি ভাঙি তো আনবক্সিং কৰিম। তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক। তো লৈ আহিলোঁ, তো এতিয়া বিল্ডিঙত সুমিম, এইটো বিল্ডিঙত। আৰু এইটো চাইছে চকীদাৰ, তো পুলিচৰ ড্ৰেছ চ্ৰেছ পূৰা লগাই লৈছে, পূৰা ফালা ফালিকে লগাই লৈছে। ইছ, তাৰ জোতা চোতা চাইছে নাই, জোতাটো চাওক। তো এইটো বিল্ডিঙৰে মানে ৱাচমেন বুলি ক'ব পৰা যায়। তো এতিয়া আমি এই বিল্ডিঙত বিল্ডিংটো খুলিম, তো খুলি ফেলে খুলে ভাই খুল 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 ৰুম। এতিয়া সুমি যাব, উঠি যাব পুৰা ছাদৰ ওপৰত, ছাদৰত ওপৰত উঠি ফেলে তো ইয়াক আনবক্সিং কৰি দিম। একদম ছাদৰ ওপৰত উঠি আছো, জোৰ লাগে পুৰা উঠি আছো ফালাফালিকে। এতিয়া আজি আনবক্সিং কৰবই লাগিব, তাৰমানে আজি ফালাই ফালি দিম আৰু। তো এতিয়া এইটো ডাইনিংটো উঠাই ল'লো, আনবক্সিং কৰিম ফায়াৰ দাম। তো ফায়াৰ দাম এতিয়া ইয়াতে আনবক্সিং কৰিম। এতিয়া বস্তুটো ক'তে, এইটো এইটো ইয়া আনবক্সিং কৰি দিম, এতিয়া ফালা ফালি কৰি দিম। তো এতিয়া কোনফালে ভাঙিম ছিঙিম, তো আপোনালোকে ভিডিঅ'টো চাই থাকক। এই এই কি টানকৈ মাৰে ৰে ভাই, ক'বাই নোৱাৰো ইমান টানকৈ মাৰে। এই চিঙচি এই যাহে এই এই চিঙি একদম শুকলা শুকলা মাৰি শেষ কৰি দিম। এইটো কিয়ে এই বিল হয় নালাগে, এইগিলা যা এইগিলা নালাগে। এইটো হ'ল মেইন বস্তু, এক দুই তিনি মাহ তই নুখু অ ইফালে কিবা লগোৱা আছে তাৰ কাৰণে খোলা নাই। এই ইফালে আৰু লগোৱা আছে দেখোন, তো এইবাৰ এক দুই তিনি ফাৰ্ষ্টত কি আহি গ'ল এইটো, এইগিলা বাদ দিয়কহে। এইটো চা কি বস্তু অৰ্ডাৰ দিছিলোঁ, দেখা পাইছে তো এতিয়া এক দুই তিনি ওলাইছো ওলাইছো ওলাইছো। ইয়া এইটো কি লগাই ৰাখিছে ৰে ভাই, এই ব্লেড টিপবিলাক ইমান কাৰাকৈ দিয়া, তাৰ ফ্লিপকাৰ্টত তাৰমানে গেৰেণ্টি আছে এইটো মানে পেকিং কৰাৰ কাৰণে। কোনফালে ওলাবি ৰে ভাই, এই ঘড়ি আহি গৈছে। লগোৱা হৈ গ'ল, তো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন, যদি ভাল লাগিছে, যদি ভাল লাগিছে তো ক'ব। এইটো লিংকটো আপোনালোকক মই ডেস্ক্ৰিপশ্যনত দি থ'ম, তো আপোনালোকে অৰ্ডাৰ কৰি ল'ব পাৰিব। দেখা পাইছে আপোনালোকে ছাদৰ ওপৰত কোনো নাই, একদম আমি অকলে একদম ছাদ। আজিৰ ভিডিঅ'টো ইমানখিনি আছিল, সৰু সৰু ভিডিঅ'। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলত নতুনকৈ আহিছে আপোনালোকে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, ছাবস্ক্ৰাইবটো কৰি দিব। আৰু যদি ভিডিঅ'টো ভাল লাগিছে তো কমেণ্ট চমেণ্ট কৰি দিব আৰু। তো এনেকুৱা ভিডিঅ' যাতে যদি লাগে আপোনালোকক তো কমেণ্ট কৰি জনাই দিব। তো নেক্সট ভিডিঅ'ত লগ পাম, তো এইখিনি কৈয়ে বাই বাই টাটা।